আসমিনা ব্লগৰ অত্যন্তা ভিডিঅ'ত আপোনাক স্বাগতম জনাইছো। আৰু আজি বহুত দিনৰ মূৰত ভিডিঅ' বনাইছো। আজি অলপ ঘৰুৱা কাম কৰিম। ঘৰুৱা কাম মানে আজি বতৰটো ৰাতিপুৱা ভালেই আছিলে, এতিয়া আকৌ দিছে ৰ'দ, দেখিছো নাই, এতিয়া আকৌ ৰ'দ ওলালে। এয়া মানে মোৰ ঘৰটো বহুতেই গৰম হয়, ওপৰত থাকোঁ যে, আৰু ওপৰৰ ঘৰবিলাক এনেও গৰমেই, যিসকল মানে থাকে সিহঁতি গম পায় ওপৰৰ ঘৰটো কিমান গৰম। মোৰ মা ঘৰখনলৈ মনত পৰে, মোৰ মা ঘৰখন কেঁচা আছিলে, খেৰৰ আছিলে, ইমানেই আৰাম মানে থাকিম, গৰমকালি মানে ফেন নহ'লেও হ'ব পাৰি, কিন্তু এই ঘৰটো মানে অত্যন্ত গৰম পাওঁ। মোৰ সদায় গৰম দিনত মাৰ ঘৰখনলৈ বেছি মনত পৰে। উপায় নাই, থাকিবই লাগিব, আছোঁ আৰু গৰমত, কষ্টই মষ্টই, আৰু তেনেকৈ ঘৰুৱা কামো থাকে। আৰু সেইটো কাৰণে এতিয়া আজি অলপ বতৰটো ভাল কৰিছিলে কাৰণে ভাবিলোঁ কামকেইটামান উলিয়াই ল'লোঁ। এতিয়া আকৌ ৰ'দ দিছে, উপায় নাই, উলিয়াই ল'লোঁ যেতিয়া কৰিবই লাগিব। আৰু সেইটোকে আপোনালোকৰ আগত দেখাওঁ কিনো কাম কৰোঁ, আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। আৰু ল'ৰা ছোৱালীও আজি স্কুল যোৱা নাই, মানুহজন ডিউটি গ'ল বাৰু, স্কুল যোৱা নাই, সিহঁতৰ এক্সাম পালেহি 18 তাৰিখৰ পৰা 19 তাৰিখৰ পৰা এক্সাম। সেইটো কাৰণে ঘৰতে এতিয়া পঢ়িবলৈ দি থৈছোঁ, আৰু পঢ়িবলৈ দি থৈছোঁ। মানুহজনীটো নপঢ়িলে কোনো ল'ৰা ছোৱালী ভালকৈ নপঢ়ে, আৰু ল'ৰাটোৰ লগত মই লাগিয়ে থাকিব লাগে। সেয়ে কামকেইটা কৰোঁ বোলো, তোমালোক পঢ়া আৰু মই এই কামখিনি কৰোঁ, আৰু আপোনালোকে ভিডিঅ'টো চাই যাব শেষলৈকে। এতিয়া ল'ৰাই ছোৱালী ইয়াতে পঢ়ি আছে, ল'ৰা খেৰা হৈ লৈছে, দেখিছে নাই, সেয়া খেৰা হৈ আহি পঢ়িছে, কাঠ পেঞ্চিল কামুৰি কামুৰি। আৰু সেইটোতো অভ্যাস আছেই, ল'ৰা ছোৱালীয়ে কাঠ পেঞ্চিল কামুৰি থকা ৰাবাৰ কামোৰা, আৰু এইফালে ছোৱালীয়ে পঢ়ি আছে, দুয়োটাক বেলেগ বেলেগকৈ পঢ়িব দিলোঁ, আৰু একেলগে পঢ়িছে কথা পাতি পাতি। এতিয়া পঢ়ি লওক, তাৰপৰা ৰাতিকে আকৌ ধৰিম মই। মই যেতিয়া বহি থাকোঁ একদম চিধা থাকে দুয়োটা, আৰু মই এতিয়া কামো কৰিব লাগিব নহয়, সেইটো কাৰণে সিহঁতৰ লগত মই বহা নাই, দুয়োটাকে পঢ়িবলৈ দিছোঁ। আৰু এইফালে এতিয়া মই কামত লাগি গ'লোঁ, এয়া ছোৱালী পঢ়া টেবুল চাফা কৰিছোঁ, আৰু ল'ৰাখনো চাফা কৰি দিছোঁ। আৰু এয়া ল'ৰাই আহিছে দেখাবলৈ কি লিখিলে, আৰু সি যি লিখে এইবোৰ মাজে মাজে দেখাবলৈ আহি থাকে। আৰু এইফালে টেবুলৰ তলত এটা ষ্টেপ আছে, তাতে মই ইষ্ট্ৰি আৰু ষ্ট্ৰেটনাৰ থৈ দিওঁ, আৰু সেয়াও মই চাফা কৰি লৈছোঁ লগতে, আৰু ইষ্ট্ৰিকেইটা অলপ অলপ মোহাৰি দিছোঁ, ধূলি পৰি আছিলে। মই চাফা কৰিম গডৰেজৰ তলখন, গডৰেজৰ তলখনতো আমি কেতিয়াও মুচিব নোৱাৰোঁ, ঝাৰু নোহোমাই, বহুত মানে ফাটটো বহুত কম আছে। সেইটো কাৰণে মই কি কৰিছিলোঁ, এই কাপোৰখন তিয়াই লৈছোঁ, কাপোৰখনত এডাল লাঠি লৈছোঁ, আৰু লাঠিডালত এনেকৈ লগাই মই এতিয়া ধুনীয়াকৈ মানে চাফা হৈ আহিব, ধুনীয়াকৈ কাপোৰখন খালি থাকি নহ'লে নাহিলেই হয় আৰু, এনেকৈ কৰি ধুনীয়াকৈ চাফা কৰি কৰিম, একদম ধুনীয়াকৈ চাফা হৈ আহে। সেয়া চুলি মানে বেছি আহিছে, ধূলিতকৈ আজিকালি বেছি চুলিহে ওলায়, ঘৰ সাৰক পকা মছক ধূলি কম ওলায়, চুলি বেছি ওলায়, এয়া না চুলি চুলি ওলাই আহিছে। তেনেকৈ মই এতিয়া তলখন তেনেকৈ চাফা কৰি যাম, টেবুলৰ চল তলবিলাক। আৰু এইফালে তেনেকৈ মই টেবুলৰ তলখনো চাফা কৰি দিছোঁ, গডৰেজৰ তল যেনেকৈ চাফা কৰিলোঁ, কাপোৰখন তিয়াই তিয়াই সুমুৱাই দিছোঁ, আৰু চুলিহে লাগি আহিছে বেছি, আৰু ধুনীয়াকৈ চাফা হৈ গ'ল টেবুলৰ তল আৰু গডৰেজৰ তল। আৰু এইফালে এতিয়া মই লগতে কোবাই দিছোঁ ওপৰখন, ঘৰ সাৰোতে কোবাই থকা হয় যদিও আৰু অলপ কোবাই দিছোঁ, আৰু আৰু এইবিলাক ৱাইৰিঙৰ মাজে মাজে থাকে মকৰাজাল, সেইবিলাকো কোবাই দিছোঁ। আৰু গৰমকালি মকৰাজালটো অলপ বেছি হয়, আৰু সদায় মকৰাজাল ৰাতি চকুত পৰে। আৰু এয়া লগতে মই ৰুমটো সাৰিও দিছোঁ। আৰু এইফালে এই ৰুমটো এয়া পুৰা পৰ্দা চৰ্দা ধুই মেলি এইবিলাক জাপি জাপি থৈ দিছোঁ। ৰুমটো মানে পেইণ্ট কৰিবলৈ অহা কথা আছিলে, সেইটো কাৰণে পৰ্দাবিলাক ধুই পেলাই ল'বই নাছিলোঁ, কিন্তু গৰমৰ কাৰণে অহা নাই, ঠাণ্ডা পৰিলে আহিব বোলে পেইণ্ট কৰিবলৈ। আৰু হয়ো গৰমত ওপৰত অলপ এই চৰ্দাৰ ওপৰখনত গৰম হৈ থাকে ন, পেইণ্ট কৰিবলৈ দিগদাৰ হয়, বহুত কষ্ট পায়, সেইটো কাৰণে অহা নাই। আৰু এইফালে এতিয়া মই এইটো ৰুমো কালি মুচিলোঁ বাৰু, আজি নুমুচোঁ, এইটো ৰুম চাফা হৈ আছে, সেইটো কাৰণে সেইকেইটা ৰুমে মুচিম আৰু। এতিয়া এয়া ঘৰটো সাৰি লওক। আৰু প্ৰায় কাম কৰি হৈছে, আৰু এতিয়া এইবিলাক ড্ৰ'মেটবিলাক লৈ আহিছোঁ, এইবিলাকো লগতে ধুই দিওঁ চাৰ্ফত তিয়াই মেলি, তেতিয়া চাফা হৈ থাকিব, নহ'লে ড্ৰ'মেটবিলাকতো বহুত লেতেৰা সোমাই থাকে, খিচখিচিয়া লাগে, সেইকাৰণে এইবিলাকো লগতে ধুই দিছোঁ। আৰু এইফালে এতিয়া মই বাথৰুমৰ ভিতৰতে ভিডিঅ' কৰিছোঁ ড্ৰ'মেটখিনি ধোৱা, আৰু ইমানেই গেলা পানী ওলাইছে। এতিয়া আকৌ কামৰ মাজতে লৈছোঁ কাপোৰ চিলাবলৈ, এইটো পেণ্ট দেখিছে নহয়, এইটোৰ নাই কমেও এমাহমান হ'ল মোক চিলাবলৈ দিয়া, সৰু ভাইটিটোৱে একদম সি চিন টিন দি দিছে, তাৰমানে পেণ্টটো অলপ দীঘল হ'ল, চুটি কৰি দিব লাগে, চিন দি দিছে, বৌলৈ এইটো চিলাই দিব চুটি কৰি।
আৰু শুকুৰ আহি আজি শুক্ৰবাৰ আজি যেতিয়া জুমা আছে মজিদ যাবই এতিয়া সি মই পটকে মনত পৰিলে আজিতো শুক্ৰবাৰ আৰু পেনটো যোৱা শুক্ৰবাৰ বিচাৰিলে নাই হোৱা ক'লোঁ আৰু আজিও নাই হোৱা বুলি ক'লে বেয়া লাগিছে সেইটো কাৰণে বোলো নাই কামটো কৰিম আগে পেনটো চিলাই লওঁ কাপোৰকেইটা মেলি ললোঁ আৰু লগতে এয়া কাপোৰ আছিলে শুকান কাপোৰ পৰ্দা আছিলে এয়া কালি ধোৱা হয় লগতে লৈ আহিলোঁ ল'ৰাই হেল্প কৰিছে দেখিছে নে বাল্টিং লৈ লৈ গৈছে সি মানে মোৰ পিছে পিছে লাগি থাকে মই যি কৰোঁ সি মোৰ পিছে পিছে কাপোৰখিনি মেলিলোঁ মেলিলোঁ আৰু শুকান যিকেইটা কাপোৰ আছিলে পৰ্দা সেইখন লৈ আহিলোঁ লৈ অহাৰ পাছত এতিয়া এইকেইখন পৰ্দাও চিলাবলগীয়া হৈ আছে মানে প্ৰথম নতুন যেতিয়া মই পৰ্দাখিনি লগাইছিলোঁ তেতিয়াই দীঘল হৈছিলে মই দীঘল হোৱা পৰ্দাখিনি আকৌ নুখুলিলোঁ আৰু যেতিয়া ধুবলৈ খুলিম পিছৰবাৰ তেতিয়াই বোলো চিলাই মেলি আকৌ লগাই দিম এতিয়া আকৌ ধুবলৈ খুলিলোঁ খোলোৱাৰ পিছত এতিয়াতো আকৌ লগাব লাগিব সেইটো কাৰণে বোলো এতিয়া চিলাই দিওঁ এনেকৈ বেছি চিলাব নালাগে এনেকৈ এমুকু তেমুকু দি দিলে হ'ব এতিয়া গোটেইখিনি পৰ্দা মই এতিয়া চিলাই লওঁ মানে নহ'লে আকৌ দীঘলকৈ লগাই দিম আকৌ তেনেকৈ থাকি যাব সেইটো কাৰণে বোলো খোলোঁতেই চিলাই পৰ্দা চিলাই মেলি আজৰি হ'লোঁ আৰু লগতে লগাইও ল'লোঁ পৰ্দাখিনি লগৰ কাম লগতে কৰি ল'লোঁ নহ'লে পিছলৈ থাকিলে থাকি যায় পৰ্দাখিনি চিলাই লগাই মেলিয়ে তাৰপৰা কুকুৰা বাচিব গ'লোঁ এয়া কুকুৰা বাচি আনিলোঁ লগতে মানে আলহী আহিব কাইলৈ সেয়া কোন আহে কি হয় সেইবিলাক বাৰু দেখাম আপোনালোকক আৰু এয়া তিলৰ চাটনি আজি এটা নতুন ৰেচিপি মানে বনাইছে বোৱাৰীজনীয়ে তাই বৰ ধুনীয়া ধুনীয়া তাই মানে চাটনি এনেকুৱাবিলাক বস্তু বহুত ভাল পায় আৰু চব আনকমন আনকমন বস্তু বনায় চাটনি তাটনিবিলাক আমাৰ আমি মানে এনেকৈ চাটনি তাটনি খোৱা নহয় আৰু তাই বনায় আৰু এইটো কেনেকৈ বনাইছে কি কৰিছে এইবিলাক ৰেচিপি হোৱাৰ পিছৰ পৰা তাইৰ পৰা সুধি মেলি তাই হতুৱাই হ'লেও মই ভিডিঅ' বনাই দিম কিন্তু আজি এতিয়া চাটনিটো খাই ইমান টেষ্ট লাগিছে তিলৰ চাটনি মই কিন্তু আনকালে খোৱা নাই আজি ফাৰ্ষ্ট খাইছোঁ ইমান ভাল লাগিছে খাই সঁচাকৈ মানে একদম লাগি আছে মুখত দি পঠিয়াওঁতে অকণমান টেষ্ট কৰি চালোঁ আৰু ভাতৰ লগত খাম আকৌ আৰু এতিয়া ল'ৰা ছোৱালীক ভাত দি লওঁ মই ফ্ৰেছ হ'বলৈ আছে ফ্ৰেছ হৈ লওঁ আৰু ৰুমটো মুচিবলৈ আছে ৰুমটো মুচাই নাই নহয় মুচিবলৈ আছে সেইখিনি চব কৰি মেলি ল'ম আৰু সিহঁতক আগে ভাতটো দি লওঁ নহ'লে সিহঁতৰ ভোক লাগিব মোলৈ ৰতে লওঁতে ভাতটো দি লওঁ আৰু মই এতিয়া ল'ৰা ছোৱালী দুটাক ভাত দি ল'লোঁ ভাত দিয়াৰ পাছত এই বেচিনত কাঁহী বাতি আছিলে সেয়াও মই ধুই মেলি চাফা কৰি লৈছোঁ মানে মই ৰুমত কাম কৰি থাকোঁতে সিহঁতি দুইটাই মেগী বনাই খালে খাই মেলি এয়া বেচিনত কাঁহী বাতি থৈ দিলে সেয়া ধুলোঁ আৰু গেছটোৰ লগতে চাফা কৰি ল'লোঁ লগ পাইছোঁ ভাত পানী খাই আজৰি হ'লোঁ হৈ মেলি একদম সাজি কাচি ওলাইছোঁ এতিয়া ঘৰতেতো এনেকৈ নাথাকোঁৱেই এতিয়া বিশেষ কাম এটা টাউনলৈ যাওঁ মাৰ লগত মায়ে লগ ধৰিলে মাৰ লগতে যাওঁ আৰু মোৰ কাম এটা আছিলে বাৰু আছিলে মানে হঠাতে ওলালে কামটো ল'ৰা ছোৱালী স্কুলৰ টিচাৰগৰাকীয়ে ফোন কৰিলে তেওঁক বোলে এখন হোৱাইটত পাৰ্পল কালাৰ ফুল কৰি এখন চাদৰ দিব লাগে হোৱাইট কালাৰ পাৰ্পল কালাৰ ফুল কৰি দিব লাগে আৰু মোৰতো কাপোৰ অনা নাই মই অৰ্ডাৰ দিছোঁহে কালি মঙল বুধবাৰ মানে কাপোৰ পাবহিহে তেতিয়াহে মই আকৌ কাপোৰ কৰিম আৰু অৰ্ডাৰ আছে স্কিন পেইণ্টিঙৰ তেওঁক এতিয়া হঠাতে লাগে মইনো ক'ত পাওঁ এতিয়া মানে যাওঁ টাউনলৈ মা কামটোৰ লগতে ময়ো কামটো কৰি আহিম আৰু কাপোৰ চাদৰখন যদি পাওঁ আনিম তাতে ফেব্ৰিক কৰি দিম আৰু হ'ব নাই সুধিছোঁ হ'ব বুলি কৈছে সেয়াই আৰু ফেব্ৰিক পেনো আনিম চাদৰো আনিম পাওঁ নাপাওঁ নাজানো বিচাৰি চাম আৰু এতিয়া যাওঁ আৰু এইফালে এতিয়া ওলাই আহিলোঁ ৰুবি মই আৰু মোৰ ল'ৰা আৰু সৰু দেউ আৰু মা আমি চাৰিটাই ওলাই আহিছোঁ আৰু এতিয়া আহি আমি পাই গ'লোঁহি নিউ ডে জুৱেলাৰী আৰু এতিয়া আমি গ'লোঁ সোমাই নিউ ডে জুৱেলাৰী ভিতৰলৈ আৰু তাতে এয়া মায়ে খাৰু এপাত লৈ আহিছে এই খাৰুপাত মাহঁতে চেন্নাইৰ পৰা আনিছিলে আমাৰ সৰু বোৱাৰীজনীৰ কাৰণে বিয়াত দিবলৈ আৰু কইনাই খাৰু সৰুৱে দিলে ৰিচিপশ্যনৰ দিনাখনে আৰু কি আচৰিত আৰু যেতিয়া তাই খাৰুপাত সৰুৱাই দিলে কিন্তু তাই গম নাপায় যে তাইক হাতত খাৰুপাত নাই 10:30 বজাতে তাই খাৰুপাত পিন্ধিছিলে তাৰপৰা 11 বজাতে আমাৰ ঘৰত আলহী হ'ল আৰু তাই মেকআপ কৰি মেলি গ'ল আৰু ৰভাৰ তলত বহি পেলাই মেকআপ বাৰু ময়ে কৰি দিছিলোঁ তাৰপৰা ফটোশ্বুট কৰিবলৈ আহিলে ওপৰত ফটোশ্বুটো কৰিলে তাৰপিছত তাই গম নাপায় তাইৰ হাতত যে খাৰু নাই তাৰপিছত ৰাতি যেতিয়া 12:30 বাজিছে তেতিয়া তাই ৰুমলৈ আহিছে পৰা ডান্স কৰিছে কইনাৰ ডান্স কৰিছে ৰুমলৈ আহিছে আহি মেলি দেখিছে তাইৰ হাতত খাৰু নাই তাই তেতিয়া গম পাইছে যে খাৰুপাত নাই আৰু তাই সেই মুহূৰ্তটো কেনেকুৱা লাগিছে তাই জানে মানে সেইটো ময়ো ফিল কৰিছোঁ বাৰু এজনী কইনা যেতিয়া খাৰুপাত সৰু দিয়ে
কেনেকুৱা ভয় লাগিছে আৰু আল্লাহৰ হুকুম যে তাইৰ আগবেলাতে গম নাপালে আগবেলা গম পোৱাহেঁতেন তাই কেনেকৈ মানুহ মাতিলেহেঁতেন তাই কেনেকৈ বহি থাকিলেহেঁতেন তেতিয়া আমাৰ কেনেকুৱা লাগিলেহেঁতেন কিন্তু তাই ৰাতি গম পাইছে আৰু তাৰপিছত আৰু চবে বিচৰা বিচাৰি কৰিলে আৰু মনত পৰিলে যে ফটোশ্বুট ওপৰত কৰিছিলে তাৰপিছত ফটোশ্বুট কৰা জেগাত গ'ল দেখিছে খাৰুপাত তাত পৰি আছে আৰু এতিয়া খাৰুপাত পাই গ'ল আৰু এতিয়া খাৰুপাত ঠিক কৰাই ল'লে আৰু আমাৰ এতিয়া সোণাৰী দোকানত কাম হৈ গ'ল আৰু এতিয়া আহি গ'লোঁ আমি চাহ খাবলৈ আৰু যেতিয়া টাউনলৈ আহোঁ নহয় গাখীৰ চাহ কাপ খাবলৈ খুব মন যায় এতিয়া চাহ কাপ খাই লওঁ তাৰপৰা এতিয়া আহি গ'লোঁ আমি চেণ্ডেল মাৰ্কেট আৰু তাতে মোৰ দুটামান বস্তু কিনিবলৈ আছে সেয়া বস্তু দুটা কিনো আৰু তাৰপৰা যাম এতিয়া আহি ঘৰ পালোঁহি মই বিশেষ একো কিনা নাই মাৰ লগতে গৈছিলোঁ মায়ে সোণাৰী দোকানত সেইবিলাক কৰিলে কিবাকিবি খোজকাজ বেচপেটৰ কাম আৰু কিবাকিবি কৰিলে আৰু এইবিলাক কৰি মেলি চাহ খালোঁ চাহ তাহ খাই মেলি গ'লোঁ মই এয়া কিনিলোঁ চাদৰ কটন চাদৰ টিচাৰগৰাকীক লাগে তাৰপিছত এইবিলাক ফেব্ৰিক কিনিছোঁ তাৰপৰা ব্ৰাছ এইবিলাক ব্ৰাছ কিনিলোঁ তাৰপিছত এইটো এটা কি বুলি কয় এইটো বোলে মানে ফেব্ৰিকটো যি ডাঠ হৈ যায় এইটো মিলাই পাতল কৰি লয় এইটো কিনিলোঁ আৰু ব্লক প্ৰিণ্টিং কৰিবলৈ এইটো কিনিলোঁ আজি এইটো পালোঁ সেইটো কিনিলোঁ এইটো আনকালে কৰা নাই দোকানীজনে শিকাই পঠিয়াইছে কেনেকৈ কৰিব লাগে ট্ৰাই কৰি চাম নহ'লে আৰু মানে ব্ৰাছে ফুল আঁকি দিম আৰু আৰু এইটো এটা ফুলক পেইণ্টিং দুয়োটাত বেলেগ বেলেগ ডিজাইন কিনিছোঁ চাওঁ কেনেকুৱা হয় আৰু আজিলৈ ইমানতে ভিডিঅ'টো সামৰি দিছোঁ ল'ৰা পঢ়াই লওঁ ভাত বনাবলৈ আছেই ল'ৰাটো পঢ়াবই লাগিব এক্সাম পালেহি সি লগতে গুচি গ'ল ছোৱালীজনী যোৱা নাছিলে বাৰু ল'ৰাটো গ'ল লগতে আৰু তাক অকলে এৰি থৈ যাবলৈ বেয়াও লাগে সি সৰু যে লৈ গ'লোঁ আৰু এতিয়া আহি মেলি পঢ়াওঁ আৰু পঢ়াখিনিতো চাবই লাগিব দিনত কি কৰিলে সেইখিনি নিজে কৰিলে আজি কৰিলে এতিয়া পঢ়াওঁ আৰু ভাত পানী বনাম তাৰপৰা আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিছোঁ যদি মোৰ ভিডিঅ' চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই আকৌ এটা নতুন ভিডিঅ' সৈতে আপোনালোকক লগ পাম।